মানে খাহি মাংখৰ লগত অমিতা ডাঙৰ হৈ যৰি গুড মৰ্নিং সকলোকে আহাগৰ সকলো ঠিকই আছে মই বিচাৰো যে আপোনাক সকলোকে স্বাগত জনাইছো মোৰ অন্য এটা ভিডিঅলে আজি মানে আমাৰ নৱমী পৰীক্ষা খাহিকা দিব ফুৰা নহয় লাগে তোক সৰ হেই হু খান্তি নাই বুইছে অপ কুসু ভাগো এবাৰ পূজাৰ বতৰো হেমেগা আৰু কি হ'ল আজিকালি আগৰ পূজাৰ নিচিনা আজিকালি ফূৰ্তিবিলাক নাই পোৱালিবিলাক পৰিমাণটা আগতে সৰু থাকোঁতে আমি কিমান ফূৰ্তিত পূজা চাবলৈ যাওঁ কি কৰোঁ আজিকালি গোটেইখিনিবিলাক কিবা হেৰাই গ'ল দেখোন বাৰু যি নহওক ফূৰ্তি তাৰ মাজতে কৰিব লাগিব যিহেতু আৰু ব'লক এতিয়া আমি গৈ আছোঁ খুৰাহঁতৰ ঘৰলৈ খাহিকা দিবি গাইজ পূজা কাপোৰ আমাৰ খুৰাই লৈছে এযোৰ চাওঁ এযোৰ পূজা কাপোৰ কি কৰি আছো এয়া পানী গৰম খুৰা হয় আৰু এইজোপা আমাৰ মৌচুমী টেঙা একমাত্ৰ এটা মৌচুমী টেঙা লাগি আছিলে এইটো ছিঙি লৈ যাওঁ আৰু যিহেতু ৰাতিপুৱাৰ একো খোৱা নাই ভাবিলো এটা ৰুটি এখনে খাই লওঁ আৰু একেবাৰে গছৰ মৌচুমী টেঙা খা গছৰ পৰা ছিঙি আনিছো মিঠা নাই নহয় মৌচুমী একো নাই আমি যেতিয়া সৰু আছিলো এই বগৰী ফুলটো এনেকে লৈ পেলাই এনেকে নাকত লগাই নাক ফুলি বনাওঁ খাহী মাংখন কেতিয়া বনাওঁ সেইটোতো নাজানো বাৰু এতিয়া বৰ্তমান আমি আহিছো অমিতা ছিঙিবলে এজোপা অমিতা ইমান ঠিক নহয় বাৰু অমিতা এজোপাও আছিলে এই বাদুলিয়ে খাই চিজ কৰিছে গোটেই অমিতা বাদুলিয়ে খালে এতিয়া এজোপা অমিতা নহয় বাৰু বেলেগ এজোপা অমিতা ছিঙিমগৈ এতিয়া বাৰীত আছে আজি মানে মানে খাহী মাংসৰ লগত অমিতা তো সেইকাৰণে এতিয়া ছিঙিবলৈ আহিছো অমিতা এটা বাৰীৰ পৰা আহক ডাঙৰ হৈ যাইছো নহয় এইটো এতিয়া ছিঙি ল'ম এতিয়া বনাওঁ কি কৰোঁ নাজানো বাৰু কিন্তু যোগাৰখিনি কৰি থোৱাটো আৱশ্যক সেইকাৰণে গৈ আছো গোটেইখন বোকাত চাওকচোন চাৰিওফালে সেইখন চাওক বোকাত এইজোপা আমাৰ আমলখি গছ দেখিছো নহয় আমলখি কিমান লাগি আছে চাওক নেদেখিব বাৰু আমলখিও ঢেৰ যথেষ্ট লাগি আছে আগফালে যা বুলি কৈছে কিন্তু আগফালৰ দাদাখন মাৰি থৈ দিছে হোৱা বহুত কেন মানুহ মানে তাৰপিছত ইয়াৰো পাল পৰিব লাহে ধীৰে এইবিলাকো মৰিব এইটো ফালে আপোনালোকক কি হাঁহ বুলি কয় ক'বচোন এইটো চীনা হাঁহ হয় দেই আৰু এইফালে মুৰ্গী আছে এনেকৈ ভাঙিব লাগে এতিয়া আমাৰ ছাগলীটো মানে হালধি চালধি গোটেইখিনি খান্দি লৈছে আৰু কাৰণ আমি ছাগলী কাটিলে হালধি চালধি এনেকৈ খান্দি লওঁ মানে খাহী মাংসৰ যিমান টেষ্ট তাত থাকি বেছিকৈ টেষ্ট খাহী মাংস ভোৰটোত হয় এতিয়া আমি ভোৰটো নদীত ধুই আছোঁ নদী মানে নদী এইটো চফা কৰোঁতে বহুত মানে ঝেমেলা হয় কিন্তু খাবলৈ যিমান টেষ্টি হয় নহয় আপোনালোকে ক'ব পাৰে ঘিণ লগা হ'ব পাৰে কিন্তু যেতিয়া তেলত পৰি পেলাই মছলাৰ লগত ফ্ৰাই হ'ব তেতিয়া খাব আৰু খাট্টা মিঠা বুলি কয় সিহঁতৰ কামত সিহঁতে লাগি আছে এতিয়া মই লাগিলোঁ জুই ভুৱাত মানে মাংস অলপ বনাম বুলি ভাবিছোঁ এতিয়া সেইকাৰণে মাংসখিনি লৈ আহিলোঁ তাৰ পৰা অলপ কিবা উঠাব লাগে আৰু ইমান উঠালোঁ যোনক অথনিৰ পৰা উঠাই আছোঁ এতিয়া গোটেইখিনি বস্তু যোগাৰ কৰি মেলি মই একদম জুইৰ ওচৰত বহি ল'লোঁ আৰু খাচা মিঠা
এতিয়া তাতে ভালকে নিমখ হালধি মছলা আৰু এইখিনি হল জলকীয়া আদা নহৰু পেষ্ট গোটেই মছলাখিনি ভালকে মিহলাই দিয়া ভাজি ল'ম গোটেইখিনি এই জুই ওচৰত বহি থকা কামটো যে একদম লেতেৰা কাম আৰু দেই এতিয়া মই আহিলোঁ এতিয়া আহি মেলি মানে বনাই বনাই গোটেইখিনি আহিছোঁ আৰু পাছত চাম আৰু কি হয় এতিয়া ঘৰলৈ আহিছোঁ অকণমান আহি পেলাই এতিয়া গা পা ধুই মেলি এতিয়া তহে পৰি আছ মানে পৰি থাক মই বনাই কোনাই গোটেইখিনি বনাই কোনাই আহিলোঁ কাম বন নাই গাইছ এনেই এনেই পৰাই পৰি পৰি গেৰা গালোঁ গাহৰিটো নিচিনাকৈ পৰিছে আছে সেইটো খুঁজিছে খাইছে আৰু কি গোন্ধাইছে বাৰু কিবা এটা গোন্ধাইছে পালিছ নেকি চাওকচোন কোনে কোনে ৰাখে বাৰু এইবোৰ কুৰাই দে নিমিলে তোক মই এটা উপায় এটা দিম শুনিবিচোন মানে মই ইউজ কৰি আছোঁ ইউজ কৰিলে ভাল কি কৈ আছোঁ ৰহ আনি আছোঁ মই এইটো ইউজ কৰি আছোঁ নিউডৰ এণ্টি টেনিং হেয়াৰ ৰিমুভেল ক্ৰীম হুম তই এইটো ইউজ কৰিবি কি হয় এইটো হেয়াৰ ৰিমুভেল এইটো হৈছে নিউডৰ এণ্টি টেনিং হেয়াৰ ৰিমুভেল ক্ৰীম এইটো ইউজ কৰিবলৈ একেবাৰে ইজি নো হাৰ স্মেল নো বাৰ্ণিং নো স্কিন ডাকিং আৰু এই প্ৰডাক্টটো একেবাৰে ইউজ কৰিবলৈ ইজি এণ্ড মেল এণ্ড ফিমেল দুইটাই ইউজ কৰিব পাৰে ইয়াত আছে এল'ভেৰা এবিউটিক কজিক এচিড এণ্ড পাপাই এক্সট্ৰেক্ট লেগ্স আৰ্ম বেক আৰু চেষ্টত ইউজ কৰিব পাৰে এইটো এইটো ইউজ কৰা একেবাৰে চিম্পল আপোনালোকে ক্ৰীমটো অলপ সময় উলিয়াই আপোনালোকৰ যিখিনি অলাগতিয়াল নোম আছে তাত লগাই দি পেলাই 5 মিনিট ৰখিলে হ'ল ক্ৰীম লগাই মাত্ৰ 5 মিনিট ৰখিলে গোটেইখিনি নোম গোটেইখিনি সৰি যাব চাই থাক সঁচাকৈ হৈ গ'ল ৰখি দে 5 মিনিট ৰখিব লাগিব এতিয়া সঁচাকৈ হৈ গ'লো এতিয়া 5 মিনিট হৈ গ'ল এতিয়া 5 মিনিট হোৱাৰ পাছত আমি এইখিনি চাম কেনেকুৱা হ'ল হওক দেখিলি সব গুচি গ'লনে গুচি গ'ল সঁচাকৈ 5 মিনিট হ'লেই গোটেইখিনি উৰি গ'ল চা এইটো বহুত দিন ধৰি পেলাই মই ইউজ কৰি আছোঁ আপোনালোকে যদি ইউজ কৰিব বিচাৰিছে তাত তলৰ লিংক দি থোৱা আছে অৰ্ডাৰ কৰিব পাৰে নিউড এণ্টি টেনিং হেয়াৰ ৰিমুভেল ক্ৰীম চাউণ্ড টুকু চেলাই গেলা হৈ গ'ল ভাল লাগিব দে চেলাই গেলা কৰ না তুমি তুমি থ্ৰেডিং শিকি থোৱা আছে খুৰা অকণমান অকণমানহে ওপৰৰখিনি বাঢ়ি আছে তোৰ মোক মোক চবে কমেন্টো দি আছিলে টিকো চেলাই গেলা কোন মোক কমেণ্ট দিছিলে কেজনী মানে টিকো চেলাই গেলা কোন বেছি বেছি লম্বা কোন খুৰাই লওঁ না চেলাইৰে খুৰাবলৈ না মিহি কৰ তাহাঁতক কৈ দিম মোক নালাগে মোৰ ধুনীয়া হৈ আছে মোক কৰিব লাগে তোৰ কিবা কৰি গাইছ আমি টিকো কেইটা পূজালৈ ৰেডি কৰি আছো আপোনালোকে চাই থাকক গাইছ অস্ত্ৰ আহি গ'ল লোৱা অস্ত্ৰ কৰা প্ৰহাৰ ওৰ পূজাৰ প্ৰস্তুতি চলি আছে বাৰে কম ধুনীয়া লগা নাই বেটোক আৰম্ভ কৰিছে ধুনীয়া লগা কথা ক'লে বা টিকো কি মৰম লাগিছে বেটোক বাৰু গাইছ আজিলৈ ইমানখিনি আছিলে যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বাই বাই